Good morning, students. Once again, all of you are most welcome to this learning session. I hope all of you are well by the grace of God. Aji moi tumalok Ohomia Paithyapothi Byakaranor Patheti Paham Sai Number Pat Jot Ase Kriyar Kal Kriyar Kal Mormo Chhatra Chhatri Hokol Kriya Ba Ingrajit Bhab Buli Koa Hoy ক্রিয়া মানে কি তোমালোকে জানানে ক্রিয়া মানে হইছে কোনো কাম বা কর্ম করা বা হওয়া আমি যিকোনো এটা কাম করার এটা নির্দিষ্ট সময় থাকে কেতিয়াবা কামটো করা হৈ যায় আৰু কেতিয়াবা কামটো কৰি থাকো আৰু কেতিয়াবা কামটো কৰিম তাৰ ওপৰত নিৰ্ভৰ কৰি সেই কৰ্ম কৰাৰ সময়টো বা কাল কাল মানে হৈছে সময় সময়টো ওপৰ নিৰ্ভৰ কৰি আমি ক্ৰিয়াৰ কালক তিনি ধৰণে ভাগ কৰো প্ৰথম হৈছে বৰ্তমান কাল আৰু তৃতীয় হৈছে অতীত কাল আৰু তৃতীয় হৈছে ভৱিষ্যৎ কাল এতিয়া আমি অকণমান চাওঁ বৰ্তমান কালৰ ক্ৰিয়া বৰ্তমান কালৰ ক্ৰিয়া হৈছে কৰা পঢ়া খেলা এইবিলাক আৰু অতীত কালৰ ক্ৰিয়া হৈছে গোল হল পহিলে কৰিলে কামটো হৈ গ'ল এনেকুৱা ভৱিষ্যৎ কালৰ ক্ৰিয়া হৈছে হ'ব কৰিব পহিব ফুৰিবা এনেকুৱা ধৰণৰ শব্দবোৰ য'ত আমি ব্যৱহাৰ কৰোঁ সেই ধৰণৰ শব্দ থকা বাক্যবোৰ হৈছে ভৱিষ্যৎ কালৰ ক্ৰিয়াৰ বাক্য এতিয়া আমি বৰ্তমান কালৰ বিষয়ে আৰু অকণমান জানো বৰ্তমান কালৰ কাল হৈছে যিকোনো কাম বা ঘটনা যদি বৰ্তমান এতিয়া হোৱা বা হৈ থকা বুজায় তেনেধৰণৰ বাক্য বুজাবলৈ আমি বৰ্তমান কাল ব্যৱহাৰ কৰোঁ যেনেধৰণে ছোৱালীজনীয়ে কিতাপ পঢ়ে বা ছোৱালীজনীয়ে কিতাপ পঢ়িছে তাই ভাত খাইছে তাই গান গাই ভাল পায় এনেধৰণৰ বাক্যবিলাকক আমি বৰ্তমান কালত ব্যৱহাৰ কৰোঁ আনহাতে কিছুমান বাক্য আছে যিবিলাক চিৰসত্য বাক্য সেইবিলাককো আমি বৰ্তমান কালতে ব্যৱহাৰ কৰোঁ যেনেকৈ বেলি পূবফালে উদয় হয় এইটো চিৰসত্য ঘটনা মানুহ মৰণশীল ঠিক তেনেধৰণৰ বাক্যবিলাকো আমি বৰ্তমান কালত ব্যৱহাৰ কৰোঁ এতিয়া আমি চাওঁ অতীতকাল অতীতকাল হৈছে যিকোনো কাম বা ঘটনা হৈ গ'ল অতীততে হৈ গ'ল বা অলপ আগত হৈ গ'ল যিটো কাম আমি কৰিলোঁ সেই ধৰণৰ বাক্য বা কালক বুজাবলৈ আমি অতীতকাল ব্যৱহাৰ কৰোঁ যেনেধৰণে সি স্কুললৈ গ'ল সি কিতাপ পঢ়িলে ল'ৰাটো স্কুলৰ পৰা আহিলে এনেধৰণৰ বাক্যবোৰ যিটো কাম হৈ গ'ল তেনেধৰণৰ বাক্য বুজাবলৈ আমি অতীতকাল ব্যৱহাৰ কৰোঁ সেইখন আমি পাম ভৱিষ্যৎকালৰ ক্ৰিয়া ভৱিষ্যৎকালৰ ক্ৰিয়াত ব্যৱহাৰ কৰি আমি ভৱিষ্যৎকালৰ বাক্যসমূহ বনাওঁ ভৱিষ্যৎকালৰ বাক্যসমূহৰ মই তোমালোকক দুটামান উদাহৰণ দিছোঁ মই অহাকালিলৈ স্কুললৈ নাযাওঁ এনেধৰণৰ বাক্য কাইলৈ নাযাওঁ অহাকালিলৈ যিটো ঘটনা এতিয়া হোৱা নাই হ'বহে মই অহাকালিলৈ সন্ধিয়া দুঘণ্টা ধৰি পঢ়িম এনেধৰণৰ যিবিলাক বাক্য আমি কৰিম এতিয়াও কৰা নাই তেনেধৰণৰ বাক্যবোৰ বুজাবলৈ আমি ভৱিষ্যৎকাল ব্যৱহাৰ কৰোঁ ই ক্ৰিয়াৰ তিনি ধৰণৰ কালৰ উপৰিও আন দুই ধৰণৰ আমি ক্ৰিয়া পাওঁ এক হৈছে সমাপিকা ক্ৰিয়া আৰু আনটো হৈছে অসমাপিকা ক্ৰিয়া কিছুমান বাক্যত আমি দুই ধৰণৰ ক্ৰিয়া থাকে এটা হৈছে সমাপিকা আৰু অসমাপিকা ক্ৰিয়া ইয়াতে এটা উদাহৰণ চোৱা ল'ৰাটোৱে স্কুলৰ পৰা আহি খেলিবলৈ গ'ল আমি এই বাক্যটো যদি ল'ৰাটো স্কুলৰ পৰা আহি এইখিনিতে সমাপ্ত কৰি দিওঁ তেতিয়া বাক্যটো সম্পূৰ্ণ নহ'ব পিছৰখিনি খেলিবলৈ গ'ল বা পঢ়িবলৈ গ'ল বা ভাত খাবলৈ গ'ল
পিছৰ দিনে যদি আমি নিলিখো বা নকওঁ এতিয়া বাক্যটো সম্পূৰ্ণ নহয় কি কাৰণে আহি শব্দটোতে আমি ৰৈ গলে কি হ'ব অসমাপিকা বা অসম্পূৰ্ণ বাক্য এইবিলাক ক্ৰিয়া কোৱা হয় অসমাপিকা ক্ৰিয়া ঠিক তেনেধৰণে আৰু এটা উদাহৰণ তোমালোকক কওঁ ছোৱালীজনী গীত শুনি বৰ ভাল পালোঁ ছোৱালীজনী গীত শুনি বৰ ভাল পালোঁ ছোৱালীজনী গীত শুনি সেইখিনিতে যদি আমি ৰৈ দিওঁ তেতিয়া ভাল পালোঁ বেয়া পালোঁ বা কেনেকুৱা পালোঁ সেইখিনি যদি আমি নকওঁ তেতিয়া বাক্যটো সম্পূৰ্ণ নহয় সেয়েহে গীত শুনি যদি আমি ৰখি দিওঁ এইটো হ'ব অসমাপিকা ক্ৰিয়া ঠিক তেনেধৰণে আৰু এটা হাত মুখ ধুই পঢ়িবলৈ আৰম্ভ কৰা হাত মুখ ধুই পঢ়িবলৈ আৰম্ভ কৰা হাত মুখ ধুই শব্দটোত যদি আমি ৰৈ দিওঁ তেতিয়াই হ'ব অসমাপিকা ক্ৰিয়া আনহাতে অসমাপিকা ক্ৰিয়া বা অসমাপিকা ক্ৰিয়াৰ আমি উদাহৰণ আৰু দিওঁ ল'ৰাটো স্কুলৰ পৰা আহিল ল'ৰাটো স্কুলৰ পৰা আহিল কামটো সম্পূৰ্ণ হ'ল স্কুলৰ পৰা আহি পালে আহিল বুলি কোৱাৰ লগে লগে এই কথাটো আমাৰ সম্পূৰ্ণ হৈছে বাক্যটো সেয়েহে এইটো হৈছে অসমাপিকা ক্ৰিয়াৰ বাক্য ছোৱালীজনীয়ে গীত গাইছে ছোৱালীজনীয়ে গীত গাইছে এনেধৰণৰ বাক্যবিলাকক আমি অসমাপিকা ক্ৰিয়াৰ বাক্য বুলি কওঁ গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আশা কৰোঁ তোমালোকে পাঠটি বুজি পাইছা আৰু পাঠটোত থকা কেইটামান প্ৰশ্ন উত্তৰ মই তোমালোকক লিখি দিম মই আশা কৰোঁ তোমালোকে নোটবুকত লিখিবা আৰু তাক মুখস্থ কৰিবা ডিয়েৰ ষ্টুডেণ্টছ Again, I will meet you in the next session with a new lesson. Till then, take care. Goodbye.